নমস্কাৰ মই অখিল গপ্তম আপোনালোক সকলোকে নিউজ এইটিন অসম প্ৰদুষ্টৰ বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকালৈ স্বাগতম জনাইছো আৰু এইবাৰ আমি আহি উপস্থিত হৈছো বৰপেটা লোকসভা সমষ্টিৰে আন এটা বিধানসভা সমষ্টি অন্যতম এটা বিধানসভা সমষ্টি বঙাইগাঁও কাৰণ বঙাইগাঁও বিধানসভা সমষ্টিৰ যিগৰাকী বিধায়ক ফণীভূষণ চৌধুৰী সেই ফণীভূষণ চৌধুৰীয়ে এইবাৰ বরপেটা লোকসভা নির্বাচন বা বরপেটা লোকসভা পৰা প্রার্থীত্ব লাভ করেছে বিজেপি মিত্রজোঁটর হয়ে আর প্ৰাৰ্থীৰ সমষ্টিত বা সেইগাকী প্রার্থীর দুর্গত এই মুহূর্তে আমি উপস্থিত হয়েছোহি আর এই বঙাইগাঁওবাসীৰ সাধাৰণ যিসকল লোক আছে বঙাইগাঁৱৰ সাধাৰণ যিসকল জনতা আছে ৰাইজ আছে তেওঁলোকৰ মনৰ খবৰ ল'বলৈ চেষ্টা কৰিম এই অনুষ্ঠানটোৰ মাজেদি তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিম তেওঁলোকে কি কয় এইবাৰৰ এই নিৰ্বাচনক লৈ কাৰণ বঙাইগাঁও বিধানসভা সমষ্টিৰে বিধায়ক হৈছে ফণীভূষণ চৌধুৰী ফণীভূষণ চৌধুৰীক লৈ কাৰোবাৰ কিবা আক্ষেপ আছে নেকি বা কাৰোবাৰ কিবা অভিযোগ আছে নেকি আমি প্ৰতিটো কথা শুনিম ৰাইজৰ মতামত আমি ল'ম গতিকে আহক পলম নকৰি আমি বঙাইগাঁওবাসীৰ মাজলৈ আগবাঢ়ো আৰু বগাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত উপস্থিত হৈছে নাম হৈছে নেতাজীনত বিভিন্ন লোক ইতিমধ্যে পুৱাৰ ভাগৰ সময় গতিকে বিভিন্ন লোক ওলাই আহিছে বিভিন্ন লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম এই অনুষ্ঠানৰ মাজেৰে অকণমান কথা পাতিম পুৱাতে ওলাই আহিছে কি খবৰ খবৰ ইলেকশ্যন আহি আছে কি হব বুলি ভাবে এইবাৰ যিহেতু বঙাইগাঁও বিধানসভা সমষ্টিৰ বিধায়কগৰাকীয়ে এইবাৰ বৰপেটা লোকসভা সমষ্টিৰ কেণ্ডিডেট ফণীভূষণ বিজেপিত ফণীভূষণ কেনেকুৱা হৈছে ভাল হৈছে কাৰণেতো ইমান দিন আছিল না ভাল নহলেতো ইমান দিন নাথাকে না আঠ বাৰকৈ বিধায়ক বিধায়ক হৈ গৈছে তেনেহলে বিজেপিয়ে বিজেপিকে মানে বগাইগাঁওবাসীয়ে আগবঢ়াই দিব আগবঢ়াই দিব আগবঢ়াই দিব

বিভিন্নজনে কৈছে যে বিধায়ক হবৰ কাৰণে বা এম এল এ হবৰ কাৰণে ফণীভূষণ ক'ব বিচাৰিছে এইটো হয়নে নহয় এইটো কোৱা নাযায় কিন্তু তাৰ মানে ফণীভূষণ চৌধুৰী মহাদয়ৰ আমাৰ যেতিয়া তাৰ পাৰদৰ্শিতা তেতিয়া তেওঁ মানে বুজা যায় যে যাব লাগে আৰু মুঠতে এইবাৰ খেলা হব কি হব না খেলা হ'ব দাদা কি ক'ব এইবাৰ কি হ'ব নাই এটাই কথা ক'ব বিচাৰো বিজেপি বহুত আগবাঢ়িছে এতিয়া বিজেপি আশা কৰিব পাৰি আৰু এইবাৰ বিজেপি মানে আহিব চিয়ৰ একদম পাক্কা এয়া হৈছে বঙাইগাঁওবাসীৰ মনৰ কথা বঙাইগাঁৱৰ জনতাৰ সাধাৰণ লোকসকলৰ মনৰ কথা এনেকুৱা পাৰ্টীৰ উন্নতি সেনেকুৱা দেখি পোৱা নাই বিজেপি অহাৰ পিছত বহুত উন্নত হৈছে নিবনুৱা সমস্যাও দূৰ হৈছে এতিয়া সেই হিচাপত মানে আশাটো বিজেপিৰ ফালে আমাৰ বেছি আছে এতিয়া বাকী নেক্সট এতিয়া অহাৰ পিছত কি কৰে সেইটো পিছৰ কথা বাৰু কিন্তু মানে যিখিনি আমি দেখিছো নিজৰ চকুৰে তো সেইটো মানে আগবাঢ়ি গৈছে আৰু দেখিও আছোঁ সেইটো মানে আশা কৰিব পাৰি আৰু ধন্যবাদ জ্ঞাপন কৰিছো এয়া হৈছে সাধাৰণ লোকৰ মতামত এয়া সাধাৰণ লোকৰ মতামত সাধাৰণ লোকে আচলতে কি বিচাৰে আমি সেই সাধাৰণ লোকসকলৰ মতামত আমি ল'বলৈ চেষ্টা কৰিছো আৰু এইবাৰ আমি আন এটা সমষ্টিলৈ যাম আন এটা সমষ্টিত বিভিন্ন লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে বঙাইগাঁৱৰে আন এটা প্ৰান্তত যাওঁ বঙাইগাঁৱৰে আন এটা প্ৰান্তৰ লোকসকলৰ সৈতে এইবাৰ আমি কথা পাতো আহক বঙাইগাঁও বিধানসভা সমষ্টিৰ আন এটা প্ৰান্তত এইবাৰ পুনৰ উপস্থিত হৈছোঁ আন বিভিন্ন লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে কি খবৰ ভালে ইলেকশ্যনত এইবাৰ কি হ'ব যেন লাগিছে বৰপেটা লোকসভা সমষ্টিত অকণমান ইফালে ঘূৰি দিয়ক ইলেকশ্যনত কি ক'ম আৰ লাগি আছে মামা মামা ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি অলপ আগলৈ যাম কেনেকুৱা খবৰ

এইটো ভাল পাৰ্টি মানে খাদাই হলে মানুহ ভাল খালা খালে আহিব কিন্তু বৰপেটা লোকসভা সমষ্টিৰ যিহেতু আপুনি মামাৰ কথা কৈছে বা বিজেপিৰ কথা কৈছে বিজেপিৰ মিত্ৰজোঁটৰ যিগৰাকী কেণ্ডিডেট জানে নে কোন বিজেপিতো মামা যে বঙাইগাঁও যেতিয়া কেণ্ডিডেট এইবাৰ বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকী জানেনে কোন দাদা অকণমান কথা পাতিম কত ঘৰ আপোনাৰ কি হব এইবাৰ নিৰ্বাচনত বিজেপি বিজেপি এগৰাকী জনপ্ৰতিনিধিয়ে তেওঁৰ সমষ্টিত যেতিয়া উন্নয়নৰ কাম কৰে ভালদৰে যাতে তেতিয়া তেওঁ কাম কৰে তাৰ সেই কামৰ পিছত সাধাৰণ লোকৰ মতামত এনেদৰে শুনিবলৈ পোৱা যায় আৰু বঙাইগাঁও বিধানসভা সমষ্টিৰ যিগৰাকী বিধায়ক

মানুহ বিজেপিত অসম গণ পৰিষদৰ দলৰ বিধায়ক ফণীভূষণ চৌধুৰী তেখেতে বিজেপিৰ এইবাৰ বৰপেটা লোকসভা সমষ্টিৰ কেণ্ডিডেট গতিকে আগবাঢ়িব আগে যে আগবাঢ়ি আছে এই সমষ্টিটো উমাৰে সমষ্টি ধন্যবাদ জ্ঞাপন কৰিছো দাদা অকণমান কি হব যেন লাগিছে এইবাৰ অকণমান থিয় হৈ দিলে ভাল হ'ব কি হ'ব যেন লাগিছে ঔষধৰ মূল্য বাঢ়িছে আজি কণীৰ দাম কিমান পাঁচ টকা কণী হৈ গৈছে খাব নোৱাৰে এতিয়া কংগ্ৰেছ দিলে কিমান আছিল আমাৰ কণী দুৱাৰ কণীৰ কথাই কৈ আছো পাঁচ টকা হৈছে খাব নোৱাৰে মানুহ বিভিন্নজনে কৈছে কংগ্ৰেছৰ দিনত চিলিণ্ডাৰ বোলে চাৰিশ টকা আছিল এতিয়া বিজেপিৰ দিনত বাৰশ টকা নাই নহয় ঘৰত আজি চিলিণ্ডাৰ আজি বুক কৰিলে কালি চৌবিশ ঘণ্টা নালাগে ক'তোল হৈ গ'ল না ফাৰ্ষ্ট হ'ব লাগে ন ধন্যবাদ জ্ঞাপন কৰিছো এয়া আছিল বঙাইগাঁও বিধানসভা সমষ্টিৰ সাধাৰণ লোকৰ মতামত আমি বিভিন্ন সমষ্টি ঘূৰিছো সমষ্টিয়ে সমষ্টিয়ে টমটমৰ চকা ঘূৰিছে আৰু এইবাৰ আমি বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত বঙাইগাঁও বিধানসভা সমষ্টিত উপস্থিত হলো বঙাইগাঁও বিধানসভা সমষ্টিৰ সাধাৰণ লোকসকলৰ সৈতে কথা পাতিবলৈ আমি চেষ্টা কৰিলোঁ ইয়াত কোনো ধৰণৰ দলীয় নেতাৰ আমি মন্তব্য নলওঁ কোনোধৰণৰ ৰাজনৈতিক দলৰ সৈতে জড়িত থকা লোকৰ আমি মন্তব্য নলওঁ বা ৰাজনৈতিক কোনো দলৰ ডেবেল থকা কোনো লোকৰ আমি মন্তব্যই আমি এই অনুষ্ঠানত নলওঁ একেবাৰে সাধাৰণ পৰ্যায়ৰ নিম্ন পৰ্যায়ৰ যিসকল সৰ্বসাধাৰণ ভোটাৰ আছে যিসকল ভোটাৰে এটা মাত্ৰ ভোটৰ জৰিয়তে তেওঁলোকে এজন বিধায়কক নিৰ্বাচিত কৰিব পাৰে এজন সাংসদক নিৰ্বাচিত কৰিব পাৰে এজন জনপ্ৰতিনিধিক নিৰ্বাচিত কৰিব পাৰে ঠিক তেনেকুৱা লোকসকলৰ মতামত আমি গ্ৰহণ কৰো তেনে লোকসকলৰ আমি মতামত লওঁ এইবাৰ আমি বঙাইগাঁও বিধানসভা সমষ্টিৰ লোকসকলৰ মতামত ললো আহক এইবাৰ আমি আন এটা সমষ্টিলৈ যাওঁ আমি এইবাৰ যাম ভৱানীপুৰ বিধানসভা সমষ্টিলৈ ভৱানীপুৰ বিধানসভা সমষ্টিৰ ৰাইজে এইবাৰ কি কয় তেওঁলোকৰ মতামত গ্ৰহণ কৰো বলক বঙাইগাঁও বিধানসভা সমষ্টিৰ পিছত এইবাৰ আমি আহি উপস্থিত হৈছোঁ ভৱানীপুৰ বিধানসভা সমষ্টি ভৱানীপুৰ বিধানসভা সমষ্টি যিহেতু বিজেপিৰ দখলত থকা এটা বিধানসভা সমষ্টি আৰু এই বিধানসভা সমষ্টিৰ ৰাইজে এইবাৰ কি বিচাৰে ভৱানীপুৰ বিধানসভা সমষ্টিৰ ৰাইজে এইবাৰৰ এই যি লোকসভা নিৰ্বাচন সেই লোকসভা নিৰ্বাচনত বিচাৰে নেকি আন কোনো বিকল্প শাসকীয় যি পক্ষ বা শাসকীয় যি দল সেই শাসকীয় দলৰ বিপক্ষে আন কোনো ৰাজনৈতিক দলৰ সহযোগিতা বিচাৰে নেকি এই ভৱানীপুৰ বিধানসভা সমষ্টিৰ ৰাইজে এইবাৰৰ লোকসভা নিৰ্বাচনত সকলো বিষয়ে আমি জানিম এই মুহূৰ্তত যিহেতু আমি ভৱানীপুৰ বিধানসভা সমষ্টিৰ এটা অঞ্চলত এই মুহূৰ্তত উপস্থিত হৈছোঁ ইয়াৰ যিসকল লোক আছে সাধাৰণ যিসকল লোক আছে সেই লোকসকলে কি কয় তেওঁলোকৰ মতামত কি আমি পোনে পোনে ল'ম গতিকে আহক পলম নকৰি তেওঁলোকৰ মতামত আমি ল'ম ভৱানীপুৰ বিধানসভাৰ সমষ্টিৰ ৰাইজৰ মতামত এইবাৰ লবলৈ চেষ্টা কৰিম ফণিধৰ তালুকদাৰ যিহেতু ভৱানীপুৰ সমষ্টিৰ বিজেপি দলৰ এগৰাকী বিধায়ক আৰু সেইগৰাকী বিধায়কৰ আহ দুৰ্গত বা সেইগৰাকী বিধায়কৰ যিহেতু এলেকাত এই মুহূৰ্তত আমি উপস্থিত হৈছো গতিকে ইয়াৰ লোকসকলে কি কয় ইয়াত বিভিন্ন লোক আছে সাধাৰণ বিভিন্ন লোক আছে তেওঁলোকৰ মতামত কি তেওঁলোকে কি কয় আমি এই মুহূৰ্তত পোনে পোনে লবলৈ চেষ্টা কৰিম বিভিন্ন লোক আছে আমি বিভিন্ন লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম একেবাৰে সৰ্বসাধাৰণ যিসকল লোক তেওঁলোকো আছে দাদা কি খবৰ ভালে আছে ভালে আছে

ফলীভূষণ চৌধুৰী পাব লাগে বুলি কিয় ভাবে আৰু যিহেতু কংগ্ৰেছো আছে চি পি আই এম দল আছে নিৰ্দলীয় প্ৰাৰ্থী আছে ৰাইজৰ দলটো যিটো কাম চলি আছে আগবাঢ়ি আছে সেইটো কাৰণে তেওঁৰ ভোট দিয়া আশা আছে ৰাইজৰ হকে কাম কৰিছে ৰাইজৰ হকে কাম কৰিছে যে শাসকীয় যি পক্ষ বা যি ৰুলিং পাৰ্টী সেই ৰুলিং পাৰ্টীৰ প্ৰাৰ্থী অগপ বিজেপি মিত্ৰজোঁটৰ আগবঢ়াই দিব বিচাৰিছে গতিকে আমি অলপ আগলৈ যাম আপোনাৰ ঘৰবাৰীপুৰী কি কব ভৱানীপুৰ সমষ্টিৰ যিগৰাকী বিধায়ক ফণীধৰ তালুকদাৰ তেখেতৰ দিনত ইয়াত উন্নয়নৰ কিবা দেখিছেনে বিশেষ উন্নয়ন ঠিকে হ'ব আছে বহুত উন্নয়ন কৰিছো

কাম কাজবিলাক চায়েই জিকিব লাগে আৰু তেখেতে তেখেতে কৰা নহয় সেইটো কাৰণ নহয় আৰু ধৰক তেওঁলোকৰ যিখন চৰকাৰ বিজেপি চৰকাৰ এই ৰাস্তা ঘাট দলং এইবিলাক আদি ধুনীয়াকৈ বনাইছে সিহঁতে আগতো চৰকাৰ আছিল কংগ্ৰেছ চৰকাৰ কিন্তু তেওঁলোকে পাক্কা কামবিলাক দেখা নাপায় নকৰিলে কেঁচা কামেই সিহঁতৰ গতিকে সেইকাৰণে সিহঁতৰ আমি কাম কাজ যিখিনি দেখিছোঁ

মই ঘূৰা নাই গতিকে আহে মহ জ্ঞানটো নাই মই ভৱানীপুৰৰ কথা ক'ব পাৰোঁ ভৱানীপুৰ সমষ্টিত ভৱানীপুৰ সমষ্টিত বৰ্তমান বিশেষ বতাহ বলা দেখা নাই কিন্তু বেছিভাগ মানে আমাৰ এ জি বি পক্ষৰ মানুহ বেছিভাগ অ জি বি পক্ষৰ মানুহ ডেকা ল'ৰাবিলাক অসন্তুষ্ট হৈ আছে অলপমান অলপ পুলিচৰ হেৰি যিটো আপোনাৰ বাইকৰ ফাইন ফাইন কটাক লৈ বহুত ল'ৰাই মানে ড্ৰাইভাৰবিলাক অসন্তুষ্ট হৈ আছে এতিয়া কথা অলপ বেয়া পাই ধন্যবাদৰ ওচৰলৈ কি হৈছে গৰম লগা নাই নেকি একদম পুৰা গোটেইকেইজন বেলেগ টাইপত বহি আছে এইজনৰ বসন চক বহা ষ্টাইল এজনৰ ক'ত ঘৰ চাউল ইয়াৰ পৰা হ'ব এইবাৰ ভৱানীপুৰৰ ৰাইজে কি বিচাৰিব বৰপেটা লোকসভা নিৰ্বাচনত আমাৰ বিজেপিয়ে ভাল কিয় বিজেপি ভাল মানে আগৰছে পৰিৱৰ্তন ভাল লাগিছে আৰু কি পৰিৱৰ্তন ভাল হৈছে ৰিক্সা সন্থা বা টমটম সন্থাৰ বিভিন্ন অভাৱ অভিযোগ আমি বিভিন্ন সময়ত পাওঁ বোলে ফাইন কাটে যথেম ফাইন হয় কিবা হয় তেনেকুৱা বিভিন্ন অভাৱ অভিযোগ পাওঁ এইখন চৰকাৰৰ দিনত সেইসমূহ সঁচা নেকি নাই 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 সেই আজিলৈকে আমি ভৱানীপুৰ সমষ্টিত মানে ভৱানীপুৰৰ পৰা যে চাউলাবোৰিয়ে যাম আজিলৈন আমাৰ পলিচেও ধৰা নাই বা কোনোবাই হাকো দিয়া নাই হয় কি হ'ব এইবাৰ কি হ'ব যেন লাগিছে মই বিজেপিয়ে যাব কিয় যাব অকল বিজেপি যে কথা কই আছে কংগ্রেস আছে সিপিআইএম আছে নিদলীয় আছে সরকার হল বিজেপি বিজেপি ভাল পাইছে আর যে তা মানে আগত কই বহুত উন্নত হইছে আমার বজালি সমষ্টি বহুত উন্নত হইছে বহুত ভাল পাইছে মানুহে রাইজে বিজেপি এ যাব এবার বিজেপি যাব কি কব আমি কংগ্রেস না বিজেপি বিজেপি কংগ্রেস বিজেপি কংগ্রেস নাই কংগ্রেস বহুতই কইছে কংগ্রেস যাব বলে এবার কংগ্রেস না বিজেপি যাব যোগ্য যোগ্য ক্যান্ডিডেট হইছে এবার

দুটা আছে পলিথিন বিজেপিয়ে যা পাওঁ আৰু যেতিয়া বিজেপিয়ে বিজেপিয়ে যাব বুলি বিভিন্নজনে কব বিচাৰিছে বিভিন্নজনৰ মতে বিজেপিৰ যি জয় যাত্ৰা সেই জয়যাত্ৰা অব্যাহত থাকিব বিভিন্ন লোক আছে বিভিন্ন লোকৰ আমি মতামত লবলৈ চেষ্টা কৰিছো এইবাৰ এইবা প্রস ন আছে না কিবা নাই নাকি নাই না কিয় কিও নাই এইবা বিজেপি এ কিও যাব বিজেপি কি করে নাই কি করিছে আপনার মতে কি করে নাই আপনার মতে কি করিছে মোর মতে সব করিছে কি কি করিছে তেসব করিছে করিছে অসমৰ করিছে অসমৰ করিছে যেতু আমা মানে যেতু মানে এই এই যেতু কয় আমার এই কি কয় এই ফণীভষণ প্ৰথাই নহয় বহুতজনে কৈছে সন্দেহ আছে এইবাৰ সন্দেহ সন্দেহ মোৰ মতে সন্দেহ নাই বহুতজনে কৈছে সন্দেহ আছে বোলে ভৱানীপুৰ সমষ্টিত এইবাৰ

কিমান দূৰ ইয়াৰ পৰা সন্দেহ আছে নেকি বাৰু এইবাৰ মোৰতো ধো বিজেপিয়ে যাব কিন্তু আৰু বেলেগৰ ৰাইজৰ মতে হে হ'ব ৰাইজে নখ জোকাইলে নৈ পব অ হয় নে অ হয় ধন্যবাদ জ্ঞাপন কৰিছো আৰু আগলৈ যাম আমি যিহেতু ইটোৰ পিছত সিটো সমষ্টি ঘূৰিছো আৰু ইয়াৰ পিছত আমি বৰপেটা বিধানসভা সমষ্টিলৈ যাম গতিকে বিশেষ আৰু লোকৰ আমি মতামত নলওঁ সাধাৰণ লোকসকলৰ যিহেতু আমি মতামত ল'বলৈ চেষ্টা কৰিছোঁ সাধাৰণ লোকসকলে কি কয় এয়া আছিল ভৱানীপুৰ বিধানসভা সমষ্টিৰ লোকসকলৰ মতামত আহক এইবাৰ আমি যাওঁ বৰপেটা বিধানসভা সমষ্টিলৈ বৰপেটা বিধানসভা সমষ্টিৰ ৰাইজে কি কয় তেওঁলোকৰ আমি মতামত লওঁ প্ৰথমে বঙাইগাঁও বিধানসভা সমষ্টি আৰু তাৰপিছত আমি উপস্থিত হলো ভৱানীপুৰ বিধানসভা সমষ্টিত ভৱানীপুৰ আৰু বঙাইগাঁও বিধানসভা সমষ্টিৰ ৰাইজৰ মতামত গ্ৰহণ কৰাৰ পিছত এইবাৰ আমি আহি উপস্থিত হৈছো বৰপেটা বিধানসভা সমষ্টিত বৰপেটা বিধানসভা সমষ্টিৰ ৰাইজে কি কয় তেওঁলোকৰ আমি মতামত ল'ম আহক আমি পলম নকৰোঁ পলম নকৰি আমি বৰপেটা বিধানসভা সমষ্টিৰ সাধাৰণ লোকসকলৰ মতামত ল'বলৈ চেষ্টা কৰোঁ প্ৰথমে এগৰাকী দাদা আছে তেওঁৰ সৈতে মই কথা পাতিম খবৰ কেনেকুৱা বিজেপিৰো চলিছে কিন্তু কি হব এইবাৰ বৰপেটা লোকসভা নিৰ্বাচনত বৰপেটা লোকসভাত মই যিটো চাই আছোঁ চাৰিওফালে বৰপেটা লোকসভাত আমাৰ এই মিত্ৰ যুগত যিটো পাৰ্টি আছে মণী বৰ্তন চৌধুৰী তাৰে যোৱাৰ সম্ভাৱনা বেছি মই দেখাই পাই আহিছোঁ কংগ্ৰেছ বা চি পি আই এম বা নিৰ্দলীয় একো এইবিলাক একো প্ৰভাৱ নপৰে এইবিলাক কোনো ফেক্টৰ নাহে ফেক্টৰ নাহে কি হ'ব এইবাৰ বৰপেটা লোকসভা নিৰ্বাচনত আপোনাৰ মতে মই মতে কংগ্ৰেছে যোৱা হ'ব না ধৰি লওক কংগ্ৰেছ বিশেষকৈ আহি আছে না কংগ্ৰেছৰ দীপ বায়ন দিববায়ন যাব পাৰ্টীৰ লগত কথা নাই বিজেপিৰ আছে না বহুত নিৰ্দলীয়াৰ্থী আহিছে দুলু আহমেদ বুলি মনোৰঞ্জন মনোৰঞ্জন তালুকদাৰ মানুহ ভাল পাৰ্টিও ভাল কংগ্ৰেছ আৰু বিজেপিৰ মাজতে খেলখন হ'ব মানে আমি আগলৈ যাম যিহেতু বৰপেটাৰ আমি সাধাৰণ লোকসকলৰ মতামত ল'বলৈ চেষ্টা কৰিছো আৰু কেইবাগৰাকী লোকক আমি এই মুহূৰ্তত দেখিবলৈ পাইছো তেওঁলোকৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম খুৰা অকণমান কি খবৰ ভাল খবৰ ক'ত ঘৰ আপোনাৰ উত্তৰ বৰপেটাত ঘৰ অকণমান কথা পাতিম এইবাৰ বৰপেটাৰ যি নিৰ্বাচন লোকসভা নিৰ্বাচন সেই লোকসভা নিৰ্বাচনত কি হ'ব যেন লাগিছে ক'ব পৰা নাই কিন্তু কংগ্ৰেছ যায় নেকি কংগ্ৰেছ যাব যেন লাগিছে বিভিন্নজনে কৈছে কংগ্ৰেছৰ কথা বিজেপিৰ দিনত একো হোৱা নাই ন ইয়াত নাই একো প্ৰভাৱ পৰা নাই ইয়াত একো প্ৰভাৱ পৰা নাই কিন্তু কংগ্ৰেছ অলপ অলপ লগখন দেখা দিছে কিবা এতিয়া ক'ব পৰা নাই তথাপিতো মানে কংগ্ৰেছৰ বতাহজাক অকণমান কংগ্ৰেছৰ মতা দেখাইছে অলপ মানে এনেই মুখ মৌখি মৌখিক এইবাৰ কংগ্ৰেছ যাব দিয়ক অঁ সেনে কি বিজেপি যাবটো ক'ত নহয় কংগ্ৰেছ যাব কংগ্ৰেছ যাব তেনেকুৱা হৈ আছে এয়াই আছিল বৰপেটা বিধানসভা সমষ্টিৰ ৰাইজৰ মতামত উৎকট গৰম উৎকট গৰমৰ মাজতো আমি বিভিন্নজনৰ মতামত ল'বলৈ চেষ্টা কৰিলোঁ প্ৰথমে বঙাইগাঁও তাৰপিছত ভৱানীপুৰ আৰু তাৰপিছত বৰপেটা বিধানসভা সমষ্টিৰ ৰাইজৰ মতামত ললো তেওঁলোকে কি কয় আমি সেই মন্তব্য আপোনালোকৰ জ্ঞাত্থে আগবঢ়ালোঁ কিন্তু বিভিন্নজনৰ বিভিন্ন মত কোনোবাই যদি কৈছে কংগ্ৰেছ কোনোবাই কৈছে বিজেপি কোনোবাই কৈছে আন দলৰ কথা বা আন প্ৰাৰ্থীৰ কথা কিন্তু লক্ষণীয় হ'ব সেই দিনটোলৈ বাট চাব লাগিব যিটো দিনত নিৰ্বাচনী ফলাফল ঘোষণা হ'ব সেই নিৰ্বাচনী ফলাফল ঘোষণা হোৱাৰ পিছতেই প্রকৃততে কনগী প্রার্থী বিজয় সেই মারিবশ স্পষ্ট হয়ে পড়ব গতিকে আমি সেই দিনটলে অপেক্ষা করব কিন্তু কি নহক আমি আজির এই অনুষ্ঠান তিনটা সমষ্টি বাঁচি ললো বগাইগাঁও ভবানীপুর আর বরপেটা বিধানসভা আজিৰ অনুষ্ঠানৰ আজির মই বিদায় লব লাগিব বরপেটা লোকসভা সমির আজির অনুষ্ঠানটি চাই থাকার প্রতিগারী লোক ধন্যবাদ জ্ঞাপন করেছো আপনাদের সদায় চাই থাকবে নিউজ নৰ্থ ইষ্ট আর নিউজ নৰ্থ ইস্টর এই বিশেষ নির্বাচন কেন্দ্রিক বিশেষ অনুষ্ঠান টমটমত ঘুরে রাজনীতির চকা আজিল ধন্যবাদ